নমস্কাৰ, আমি সঞ্জয় বৰা। সমগ্ৰ অসমবাসীলৈ পবিত্ৰ ভাদ মাহৰ সেৱা নিবেদিছোঁ আৰু আজি আমি নিজকে ধন্য মানিছোঁ বৰ্চনছ প্ৰডাকশ্যন আপোনালোকৰ সকলোৰে জ্ঞাত পৰেশ বৰা বৰ্তমান বেংগালুৰুত কৰ্মৰত অৱস্থাত আছে। তেখেতে এজন সংস্কৃতিবান লোক। তেওঁ বৰ্চনছ প্ৰডাকশ্যনে আগতেও অসমৰ আগশাৰীৰ শিল্পীক লৈ কিছুমান কাম কৰি আহিছে আৰু আমিও সৌভাগ্য অনুভৱ কৰিছোঁ বৰ্চনছ প্ৰডাকশ্যনৰ প্ৰথম এইবাৰ কাম কৰিছোঁ। কেইবাজনো অসমৰ আগশাৰীয়ে কণ্ঠশিল্পীয়ে মানে কণ্ঠ নিগৰাইছে আৰু আপোনালোকে সকলোৱে শুনিব আৰু তেখেতৰ বৰ্চনছ প্ৰডাকশ্যনৰ যিটো ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, লাইক কৰিব। অতি সোনকালে আহি আছে আপোনালোকৰ মাজলৈ গীত কাটি আদৰি ল'ব। ধন্যবাদ। অন্তিম পৰ্যায়ত প্ৰিয় স্থান লৈলা।